हेलो एवरीवन सहजते बनाबा आज मैं अपना लिश खुरमा रेसिपी रेसिपिटो केनेक बनाल जानवर जुई दत्त सोनल यूट्यूब चेनेल स्वागत जानाल एट बाउल लैसो बाउलते मैं ये बाटी तो जोख दुबाटी मैदा दिल और मैदाखिनि भलदे मिहल ताते मैं एसिकुट निमख दी और आधा चामच चेनी और दो चामच गरु घी এইখিনি দি ভালদৰে মই হাতেৰে ময়দাখিনি মঠি লম। যেতিয়া হাতেৰে এইদৰে মুঠি মাৰিব পৰা হ'ব তেতিয়াই আমি অলপ অলপকৈ পানী দি ময়দাখিনিৰে এটা ডো বনাই লম। ডোটো অলপ টানকৈ বনাব লাগিব আৰু ডোটো বনাই আধা ঘণ্টামানৰ বাবে ঢাকি ৰাখিম। আধা ঘণ্টাৰ পিছত ডোটো আকৌ ভালদৰে এইদৰে মুঠি লম আৰু रुटिर आकार बेलि लम। प्रथमते एइदरे रुटिर आकार बेलि लै पिछत खुरमार शेप तो दिम आरो बेसी डाठो करा नाय बेसी पातलो करा नाय। एखिनि एतिया मय एइदरे काटि शेप तो दिललु। शेप तो निजर जोखत आपनलके दिबो पारिबो। আনফালে কেৰাহী এটাত সৰহকৈ ৰিফাইন অলপ দি ললোঁ। ৰিফাইনখিনি অলপ গৰম হওঁতেই খুৰমাখিনি দি দিলোঁ। বেছিকৈ গৰম হৈ গ'লে আমাৰ খুৰমাখিনি জ্বলিও যাব পাৰে, সেয়েহে কম গৰম হৈ থাকোঁতে খুৰমাখিনি দি এইদৰে ৰঙচুৱাকৈ ভাজি একাষৰীয়াকৈ থৈ দিলোঁ। আনফালে কেৰাহী এটাত মই এবাটি চেনি দিলোঁ আৰু সেই বাটিটোৰ জোখতে আধা বাটি পানী দিছোঁ। পানীখিনিত অলপ কেশৰ মিহলাই থৈছিলোঁ, সেয়েহে ৰঙচুৱা দেখিছে। আৰু এইখিনি এতিয়া ভালদৰে উতলিবলৈ দিম। চেনিখিনি ভালদৰে গলি যেতিয়া যাব তেতিয়া হাতেৰে বা হেতাখনেৰে চুই চাব যে এনেকৈ চিপকি চিপকি হৈ হাতত এডাল ৰছীৰ দৰে লাগি ধৰিছে নে নাই। আৰু যদি লাগি ধৰিছে তেতিয়াই গেছৰ ফ্লেমটো বন্ধ কৰি দিব। আৰু সেই বন্ধ কৰি থোৱাৰ পিছতে আমাৰ বনাই ৰখা এই খুৰমাখিনি দি দিব লাগিব আৰু গৰম গৰমকৈ এইদৰে লৰাই লেটিয়াই চেনিপানীখিনিৰ লগত লেটিয়াই আমি আন এটা পাত্ৰত ইয়াৰ পৰা উঠাই থ'ম, নহ'লে ইয়াত লাগি ধৰিব পাৰে, সেয়েহে বেলেগ এটা পাত্ৰত ইয়াৰ পৰা টুকি থ'ব লাগিব। এইয়া আমাৰ খুৰমাখিনি মই বেলেগ এটা পাত্ৰত উঠাই থ'লোঁ আৰু বৰ সুন্দৰকৈ খুৰমাখিনি প্ৰস্তুত হৈ গ'ল। একেবাৰে সহজতে বনাব পাৰিব। যদি কোনোবাই বনাই চাওঁ বুলি ভাবে এবাৰ বনাই চাবচোন বাৰু। শেষলৈকে ভিডিঅ' চোৱা সকলোলৈকে মোৰ বহুত বহুত ধন্যবাদ থাকিল।